নমস্কাৰ, আপোনালোকে চাই আছে টেক এক্সপ্ৰেছ বাদু। আজি আমি কথা পাতিম চেমচাঙৰ এটা লেটেষ্ট ফোন এই মুহূৰ্তত মাৰ্কেটত এভেইলেবল। এই ফোনটো লঞ্চ হ'ব বেছিদিন হোৱা নাই, জুলাইৰ 7 তাৰিখে লঞ্চ হৈছিলে আৰু 14 তাৰিখৰ পৰা প্ৰি বুকিং ষ্টাৰ্ট হৈছিলে। মই 14 তাৰিখে বুকিং কৰিছিলোঁ আৰু ফোনটো আহি আজি মোৰ হাতত পৰিছে। যদি আপুনি চেমচাঙৰ 15,000ৰ পৰা 20,000ৰ ভিতৰত এটা বাজেট ফ্ৰেণ্ডলি ফোন বিচাৰি আছে, তেতিয়াহ'লে এইটো মোৰ হিচাপত বেষ্ট ফোন হ'ব 20,000ৰ ভিতৰত। আৰু এইটো হ'ল আপোনাৰ চেমচাং গেলেক্সি M34 5G। আৰু ইয়াৰ লগত যিহেতু এইটো আপোনাৰ মই প্ৰি বুকিং কৰিছিলোঁ, সেইকাৰণে এটা অফাৰ আছিলে যে চাৰ্জাৰটো মই ফ্ৰীতে পালোঁ। নৰ্মেলি আজিকালি চেমচাঙৰ মোবাইল যিহেতু বক্সটো শ্লিম কৰিছে, লগত আপোনাৰ এডাপ্টাৰ নিদিয়ে, কিন্তু মই এইটো অফাৰত পালোঁ। সেইকাৰণে এইটো চেমচাঙৰে হয়। আপুনি নৰ্মেল কিনিব গ'লে এইটো হয় 1300-1600 এনেকুৱা ৰেঞ্জত পৰে, কিন্তু এতিয়া এইটো ইয়াৰ লগতেই পালোঁ। এতিয়া ফোনটো আনবক্সিং কৰোঁ। আনবক্সিং কৰি আমি ফোনটোৰ স্পেচিফিকেশ্যনখিনি এনালাইচিছ কৰিম। এইটো হ'ল ফোনটো। আকৌ এটা নতুন ফোন, এইটো পূৰা চিল পেক। কালাৰটো আপোনাৰ এইটো কয় প্ৰিজম চিলভাৰ, ভাল লাগিছে। মই অ'পেন কৰি লওঁ। এইটো হ'ল ধুনীয়া, একদম চিকমিকনি, ভাল লাগিছে কালাৰটো, ধুনীয়াই হয়। আপুনি কেমেৰাত ধৰিব পাৰিছেনে নাই মই ইমান গম নাপাম, কিন্তু নৰ্মেল দৃষ্টিত খুব সুন্দৰ ফোনটোৰ কিন্তু ৱেইট আপোনাৰ 208 গ্ৰাম হয়, কিন্তু হাতত ল'লে সেইটো হেভি ফিল নহয়। ঠিক আছে, কথা পাতিম আগত। আৰু এবাৰ কি আছে চাই লওঁ। অকণমান সময়ৰ কাৰণে ফোনটো থৈ দিলোঁ। এইটো ছেম, এইটো আৰু ক'বলগীয়া কথা নহয়। পিনটো দিয়া আছে ইয়াতে, এইটো কিন্তু মেনুৱেল। USB কেবল, আৰু USB হ'ল আপোনাৰ টাইপ, এই দুটা চালে গম পাব। C to C। তেতিয়াহ'লে এডাপ্টাৰটো এবাৰ চাওঁ। এইটো আপোনাৰ চেমচাঙৰ, ধুনীয়াই হয়। এইটো আপোনাৰ চেমচাঙৰ হয়, 25 ৱাট ছাপোৰ্ট কৰে। ঠিকে আছে, যিহেতু আপোনাৰ এইটো টাইপ চি হয়, এইটো টাইপ চি হয়, নহ'লে আকৌ এডাপ্টাৰটো এক্সট্ৰাকৈ কিনিব লাগিল হয়, কিন্তু এইটো মই অফাৰত লোৱাৰ কাৰণে এইটো হৈ গ'ল। এতিয়া এইখিনি ছাইড কৰোঁ, আমি মেইন ফোনটোলৈ এতিয়া আহিম। এতিয়া ফোনটো মই প্ৰথমবাৰৰ কাৰণে অন কৰি লওঁ। অকণমান সময় লৈছোঁ। আহি গ'ল, ৱেলকাম। চ' মই এইখিনি কৰি লওঁ, কৰি উঠি আলোচনা কৰি আছোঁ। ফোনটো ছেট আপ কৰি ল'লোঁ। এইখন হ'ল আপোনাৰ হোম স্ক্ৰীণ, খুব সুন্দৰ।
আৰু চালে গম পাব কেইটামান প্ৰি ইনষ্টল হৈ আছে বাৰু এপ্লিকেশ্যন আগৰ, একো কথা নাই। এতিয়া মেইন কথাটো হ'ল আপোনাৰ ফোনটোৰ আপোনাৰ এইটো প্লাষ্টিক বেগে হয় আৰু স্ক্ৰীণখন হৈছে আপোনাৰ ৱাটাৰ ড্ৰপ নটছ ফুল HD প্লাছ 120Hz ৰিফ্ৰেছ ৰেটৰ ছুপাৰ এমুলেট ডিছপ্লে। গতিকে এইখনো খুব ধুনীয়া ডিছপ্লে হয়, যিহেতু 120Hz ৰিফ্ৰেছ ৰেট আজিকালিৰ এতিয়া মিড ৰেঞ্জ ফোনৰ পৰাই দিব ধৰিছে। এটা সময়ত প্ৰিমিয়াম ৰেঞ্জৰ ফোনতহে এইটো পোৱা গৈছিল। আৰু এইটো হৈছে আপোনাৰ পাৱাৰ বাটন, আৰু এইটোৱে আপোনাৰ ছাইড মাউণ্টেড ফিংগাৰপ্ৰিণ্ট চেঞ্চৰৰ কাম এইটোৱে কৰিব। আৰু এইটো হৈছে আপোনাৰ ভলিউম ৰপাৰ বটন। এই হ'ল আপোনাৰ চিম ট্ৰেখন, এইখন এবাৰ খুলি চাম মই কি আছে। আৰু এইটো হ'ল আপোনাৰ স্পীকাৰ 3.5mm অডিঅ' জেক, এইটো হ'ল মাইক, আৰু এইটো হ'ল আপোনাৰ চাৰ্জিং পইণ্টটো। আৰু এইটো হৈছে আপোনাৰ নইজ কেঞ্চেলেশ্যন মাইক। এতিয়া এবাৰ ট্ৰেখন খুলি পেলাই চালে গম পাম। তাৰমানে এইখন আপোনাৰ হৈছে কেনেকুৱা, এইখন হৈছে আপুনি একেলগে দুখন চিম লগাব পাৰে, আৰু নহ'লে আপুনি এখন চিম আৰু এখন আপুনি SD কাৰ্ড লগাব পাৰিব। এইখন মানে হাইব্ৰিড চিম স্লট হয় এইখন। চ' এতিয়া লগাই দিলোঁ। আৰু ইয়াত আপোনাৰ গৰিলা গ্লাছ 5ৰ প্ৰটেকশ্যন আছে। আৰু এই মোবাইলটোত আপোনাৰ চেমচাং এক্সিনছ 1280 অক্টাক'ৰ প্ৰচেছৰ লাগি আছে। আৰু ইয়াৰ কেমেৰাটো হ'ল আপোনাৰ ট্ৰিপল ছেটআপ কেমেৰা। এটা হ'ল আপোনাৰ মেইন কেমেৰাটো হৈছে 50 মেগাপিক্সেল, অপটিকেল ইমেজ ষ্টেবিলাইজেশ্যন আছে। চ' গতিকে ফটো আপোনাৰ কপি নাযায়, ফটো ভাল আহিব। আৰু এটা আছে আপোনাৰ 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড, আৰু এটা হৈছে 2 মেগাপিক্সেলৰ মেক্ৰ'। আৰু যিটো আমাৰ চেল্ফি কেমেৰা বুলি কওঁ, এইটো হৈছে আপোনাৰ 13 মেগাপিক্সেলৰ চেল্ফি কেমেৰা। মই টেষ্ট কৰি কেমেৰাখিনিও আপোনাক জনাম ফটো কেনেকুৱা হৈছে, আৰু চাউণ্ডৰ কোৱালিটিও টেষ্ট কৰিম। কিন্তু এইটোত বাৰু ডলবি নাই, তথাপিও চাউণ্ড এভাৰেজ প্লাছ চাউণ্ড হ'ব বুলি আশা কৰিছোঁ। মই টেষ্ট কৰি এইটোও জনাম। এই ফোনটোত আপোনাৰ দুটা ভেৰিয়েণ্টত পায়। এটা হৈছে 6GB 128GB 6GB ৰেম 128GB ৰম, আৰু এটা পায় 8GB আৰু 128GB। মই এইটো আপোনাৰ 6GB লৈছিলোঁ। চ' এইটো আছিলে 19,000, আৰু এটা আছে আপোনাৰ 21,000। তাতে আৰু অফাৰ লৈ অকণমান কম বেছি হয়, সেইখিনি আপুনি কিনাৰ টাইমত নিজে চাই ল'ব পাৰিব। আৰু মেইন কথাটো হ'ল কেমেৰাটোৰ আৰু এটা আপোনাৰ প্লাছ পইণ্ট আছে। ইয়াৰ আপোনাৰ বেটাৰী হৈছে আপোনাৰ 6000 mAh। গতিকে এদিনটো আপোনাৰ খুব সহজত পাৰ হৈ যাব, এটা দিন একো অসুবিধা নহ'ব বেটাৰীৰ কাৰণে। আৰু যদিও চেমচাং এইটো ফাষ্ট চাৰ্জ বুলিয়ে কয় তেওঁলোকৰ ভাষাত, কিন্তু এইটো একচুৱেলি 25 ৱাট হয়। গতিকে আজিৰ তাৰিখত বাকীবিলাক ফোনত যিহেতু আপোনাৰ 60, 70, 80 পায়, তো মোৰ ভাষাত এইটো ফাষ্ট চাৰ্জিং বুলি মই নাভাবোঁ, কিন্তু লিখা আছে যেতিয়াই আপুনি ভাবিলেই হ'ল। কিন্তু এইটো ভাল বাৰু। লগত পোৱা আমাৰ যিটো চাৰ্জাৰ, ফোনটোৰ এইটো ছাপৰ্ট কৰে, চাৰ্জাৰটো আমি 25 ৱাটৰে পাইছোঁ। ফোনটোত এটা কথা মই লক্ষ্য কৰিছোঁ যে আপোনাৰ এইটো ফিংগাৰপ্ৰিণ্ট মেগনেট হয়। যেতিয়া আপুনি চাব পাৰে, মই যেতিয়া ধৰি আছোঁ ন, আঙুলিৰ আপোনাৰ পেডবিলাকৰ এই আহি আছে চিনবিলাক। এইটো ডাঙৰ ইমান ইছ্যু নহয়, এইটো আৰু অকণমান আপুনি মচি থাকিলে এৰি হৈ যাব। কিন্তু এটা কথা মন কৰিছোঁ, ফোনটো শ্লিপাৰী নহয়। কিন্তু দেখাত এনেকৈ শ্লিপাৰী যেন লাগে, কিন্তু একচুৱেলি নহয়, হাতৰ পৰা ওলাই নাযায়। একচুৱেলি বেলেঞ্চ হয় ফোনটো। যদিও ৱেইট আছে, হেণ্ডি হোৱাৰ কাৰণে আপোনাৰ হাতত ধুনীয়াকৈ আহে। আৰু 208 গ্ৰাম হোৱা সত্ত্বেও ফোনটোৰ হেভি ফিল অলপো হেভি ফিল নহয়, আৰু সেইকাৰণে চাগে ফোনটো শ্লিপাৰীও নহয়। গতিকে মই হাতত লৈ থাকোঁতে এইটো শ্লিপাৰী ফিল কৰা নাই। আৰু ফোনটোৰ মেইন আৰু এটা প্লাছ পইণ্ট আছে। এইটো হ'ল নৰ্মেলি আপোনাৰ হাই এণ্ড ফোন বা মিড ৰেঞ্জৰ ফোনবিলাকেও OS আপডেট 2 years বা 3 years দিয়ে, আৰু চিকিউৰিটি আপডেটছ 3-4 yearsৰ ভিতৰত দিয়ে। কিন্তু স্পেচিয়েলি এই ফোনটোৰ ক্ষেত্ৰত আপুনি OS আপডেট 4 বছৰৰ কাৰণে পাব, আৰু চিকিউৰিটি আপডেট 5 yearsৰ পাব। গতিকে এইটো এটা বহুত ভাল ফিচাৰ্ছ হয়। গতিকে ফোনটো আপুনি আউটডেটেড ফিল নকৰিব। মানে আপুনি নেক্সট 4-5 বছৰলৈকে এই ফোনটো আপুনি এণ্ড্ৰইড এতিয়া 13 চলি আছে, গতিকে লেটেষ্ট যি আহে 14, 15, 16, 17লৈকে হয়তো আপুনি পাই থাকিব। গতিকে ফোনটো ল'ব পাৰে। এইটো 15 বা 20ৰ ভিতৰৰ, যদিহে
ছেমছাঙৰে আপুনি ফোন বিচাৰি আছে, হয়তো আপুনি বেলেগ ব্ৰেণ্ডৰ এই বাজেটত আৰু বহুত ফোন আছে মাৰ্কেটত এভেইলেবল, আৰু এইটো মাহতে আপোনাৰ বহুত নতুন নতুন ফোন লঞ্চো হৈছে, কিন্তু যদিহে আপুনি আপোনাৰ ছেমছাঙে ল'ব মন আৰু যদি ছেমছাঙৰে ফোন এটা আপুনি বিচাৰি আছিলে, তেতিয়াহ'লে আপুনি এই ফোনটো আপুনি চাব পাৰে, হয়তো আপোনাৰ নিশ্চয় পচন্দ হ'ব। মই কেমেৰা টেষ্ট কৰিলোঁ। কেমেৰা টেষ্ট কৰি পেলাই এটা কথা লক্ষ্য কৰিলোঁ যে ৰাতিৰ আন্ধাৰত বহুত ভাল নাহে। দিনৰ ৰুমৰ ভিতৰত অ'কে আছে, এইকেইখন আপোনাৰ বাহিৰত ল'লোঁ, একদম আন্ধাৰত লোৱা, কাম চলিছে কিন্তু খুব ভাল নহয়। আৰু এখনো ল'লোঁ, এইখনো চাব পাৰে, ৰ'ব অটো ৰোটেট কৰি লওঁ। এইটো বহুত বেছি ভাল কোৱালিটি বুলি মই নকওঁ, আপোনাৰ এভাৰেজ বুলি ক'ব পাৰি, আৰু একদম আন্ধাৰত লোৱা। আৰু কেইখনমান কিন্তু আন্ধাৰত ভালো হোৱা নাই। কেইখনমান ৰুমৰ ভিতৰত লোৱা ফটো দেখুৱাওঁ, এইকেইখন মোৰ হিচাপত ঠিকেই আছে। এইখন এখন, তাৰপাছত এইখন, ইয়াতো আপোনাৰ ঠিকেই আছে। আপুনি আৰু 20,000ৰ ভিতৰত বাজেট ফোনত কোৱালিটি হিচাপত বেয়া নহয়। আৰু এইখন, এইবিলাকৰ আপোনাৰ ভালেই হয়। আৰু আপোনাৰ ঠিকেই হৈছে। ফোনটোৰ চাউণ্ডটো টেষ্ট কৰিলোঁ মই। চাউণ্ড টেষ্ট কৰি চাউণ্ড অ'কে, মানে চাউণ্ড গুড, এক্সিলেণ্ট বুলি নকওঁ, কিন্তু মই একো অসুবিধা পোৱা নাই, নইজো পোৱা নাই। গতিকে আপুনি ৰেগুলাৰ ইউজৰ কাৰণে ফোনটোৰ কোনো অসুবিধা নহয়। চ' অভাৰঅল এইটো এটা 20,000ৰ ভিতৰত ভাল ফোন।